কারে মুহূর্ত দিবলৈছো এক ডাঙৰ খবৰ ৰেশন কাৰ্ড যিকল হিতাধিকাৰী আছে তেওঁলোকৰ বাবে এই মুহূৰ্তৰ অত্যন্ত এটা জৰুৰী খবৰ কিয়নো বাতিল হ'ব পাৰে 70 লাখ ৰেশন কাৰ্ড এক বৃহৎ সিদ্ধান্ত গ্ৰহণ কৰাৰ দিশে নৰেন্দ্ৰ মোদী চৰকাৰ হবিক জনাইছো এই মুহূৰ্ত টাইমেটৰ দৰ্শক এক গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্ত জনাইছো 70 লাখ ৰেশন কাৰ্ডৰ হিতাধিকাৰীৰ নাম এতিয়া সন্দেহৰ আৱৰ্তত আৰু এই 70 লাখ ৰেশন কাৰ্ডৰ হিতাধিকাৰীৰ নাম কৰ্তন হ'ব পাৰে আৰু মোদী চৰকাৰে লৈছে এক বৃহৎ পদক্ষেপ বৃহৎ সিদ্ধান্ত গ্ৰহণ কৰিছে নৰেন্দ্ৰ মোদী চৰকাৰে ৰেশন কাৰ্ডৰ হিতাধিকাৰীক লৈ 70 লাখ ৰেশন কাৰ্ডৰ হিতাধিকাৰী পুনৰ পৰীক্ষা কৰিব মোদী চৰকাৰে ৰেশন পোৱাৰ যোগ্য হয়নে নহয় সেয়া পৰীক্ষা কৰিব মোদী চৰকাৰে আৰু যদিহে অযোগ্য তেনেহলে ৰেশন কাৰ্ড কৰ্তন কৰি দিব মোদী চৰকাৰে যদি যোগ্য নহয় তেন্তে বাতিল কৰা হ'ব আপোনাৰ ৰেশন কাৰ্ডখন এক বৃহৎ সিদ্ধান্ত গ্ৰহণ কৰিছে নৰেন্দ্ৰ মোদী চৰকাৰে 70 লাখ ৰেশন কাৰ্ডৰ হিতাধিকাৰীৰ নাম সোমাইছে সন্দেহৰ তালিকাত সন্দেহৰ আৱৰ্তত সোমাই পৰিছে প্ৰায় 70 লাখ ৰেশন কাৰ্ডৰ হিতাধিকাৰীৰ নাম এনএফএছৰ অধীনত ৰেশনৰ সামগ্ৰী লাভ কৰি থকা হিতাধিকাৰীৰ যোগ্যতা পৰীক্ষা কৰিব বিভাগে আৰু গ্ৰাউণ্ড ভেৰিফিকেশ্যন কৰি ডাটা সংগ্ৰহ কৰিব তথ্য সংগ্ৰহ কৰিব কৰ্তৃপক্ষই আৰু তাৰ ওপৰত নিৰ্ভৰ কৰিব আপোনাৰ ৰেশন কাৰ্ডখন যোগ্য হয়নে নহয় বা আপুনি ৰেশন কাৰ্ডৰ বাবে যোগ্য হয়নে নহয় সেয়া গ্ৰাউণ্ড জিৰ' ৰিপৰ্টত নিৰ্ভৰ কৰিব প্ৰতিখন ৰাজ্যতে গ্ৰাউণ্ড ভেৰিফিকেশ্যন ইতিমধ্যে আৰম্ভ হৈছে কিন্তু ডাঙৰ খবৰ এই মুহূৰ্তত বিশেষকৈ ৰেশন কাৰ্ডৰ যিসকল হিতাধিকাৰী আছে তেওঁলোকৰ বাবে এই মুহূৰ্তত এটা অত্যন্ত জৰুৰী খবৰ কিয়নো আপোনাৰ ৰেশন কাৰ্ডখন বাতিল হ'ব পাৰে আপোনাৰ নাম কৰ্তন হ'ব পাৰে ৰেশন কাৰ্ডৰ হিতাধিকাৰী তালিকাৰ পৰা কিয়নো নৰেন্দ্ৰ মোদী চৰকাৰে বৃহৎ পদক্ষেপ গ্ৰহণ কৰিছে বৃহৎ সিদ্ধান্ত গ্ৰহণ কৰিছে ৰেশন কাৰ্ডৰ হিতাধিকাৰীক লৈ য'ত নেকি ইতিমধ্যে আমি উল্লেখ কৰিছোঁ যে গ্ৰাউণ্ড ভেৰিফিকেশ্যন কৰা হ'ব আৰু গ্ৰাউণ্ড ভেৰিফিকেশ্যন কৰি ডাটা সংগ্ৰহ কৰিব তথ্য সংগ্ৰহ কৰিব কৰ্তৃপক্ষই আৰু তাৰ পাছতে আপুনি জানিব পাৰিব যে আপোনাৰ নাম ৰেশন কাৰ্ডৰ তালিকাত থাকিব নে নাথাকিব বিভিন্ন সময়ত অভিযোগ উত্থাপন হৈ আহিছে যে যিসকল ৰেশন কাৰ্ডৰ বাবে যোগ্য নহয় তেওঁলোকে ৰেশন কাৰ্ডৰ হিতাধিকাৰী নামৰ তালিকাত নিজৰ নাম সন্নিৱিষ্ট কৰি আছে আৰু সেইসকল লোকক লৈ ইতিমধ্যে এই বৃহৎ সিদ্ধান্ত গ্ৰহণ কৰিছে নৰেন্দ্ৰ মোদী চৰকাৰে আৰু কোনো কাৰণতে যাতে যোগ্য হিতাধিকাৰী বঞ্চিত নহয় ৰেশন কাৰ্ডৰ পৰা তাৰ প্ৰতি লক্ষ্য ৰাখিছে নৰেন্দ্ৰ মোদী চৰকাৰে আৰু সেইবাবে এই পদক্ষেপ গ্ৰহণ কৰিছে বৃহৎ পদক্ষেপ গ্ৰহণ কৰিছে নৰেন্দ্ৰ মোদী চৰকাৰে পুনৰবাৰ কৈছো বাতিল হ'ব পাৰে 70 লাখ ৰেশন কাৰ্ড 70 লাখ হিতাধিকাৰীৰ নাম কৰ্তন হ'ব পাৰে অতি শীঘ্ৰে ৰেশন কাৰ্ডৰ হিতাধিকাৰীৰ তালিকাৰ পৰা আৰু গ্ৰাউণ্ড ভেৰিফিকেশ্যন কৰি ডাটা সংগ্ৰহ কৰিব কৰ্তৃপক্ষ আৰু তাৰ ওপৰতে নিৰ্ভৰ কৰিব ৰেশন কাৰ্ডৰ তালিকাত হিতাধিকাৰীৰ তালিকাত আপোনাৰ নাম থাকিব নে নাথাকিব প্ৰতিখন ৰাজ্যতে গ্ৰাউণ্ড ভেৰিফিকেশ্যন আৰম্ভ কৰিব মোদী চৰকাৰে আৰু সন্দেহৰ আৱৰ্ত ইতিমধ্যে সোমাই পৰিছে 70 লাখ ৰেশন কাৰ্ডৰ হিতাধিকাৰীৰ নাম পৰীক্ষা কৰা হ'ব তাৰ পাছতে পুনৰ নতুন তালিকা প্ৰস্তুত কৰিব নৰেন্দ্ৰ মোদী চৰকাৰে আৰু 70 লাখ ৰেশন কাৰ্ডৰ হিতাধিকাৰী পুনৰ পৰীক্ষা কৰিব নৰেন্দ্ৰ মোদী চৰকাৰে ৰেশন পোৱাৰ যোগ্য হয় নে নহয় সেয়া পৰীক্ষা কৰিব মোদী চৰকাৰে আৰু যদিহে যোগ্য নহয় তেনেহলে আপোনাৰ নাম কৰ্তন কৰি দিয়া হ'ব ৰেশন কাৰ্ডৰ হিতাধিকাৰীৰ তালিকাৰ পৰা